Oscar Swagatom Janaiso, Apunisa Ase Druto Hongbad, Studio Magitashri. Ohamekhalat Red Alert, Botor Bigyan Kendra, Unois Junoloke, Durajati, Harakar Borokun or Hotorkobani, Jari, Mongolbare Rajor, Soy Jila, Jarikora Hose, Red Alert, Kukrachar Sirang, Baksa, Borpeta Bongagar, Logote, Dima Hassal, Red Alert. Soy Jila Logote and Kebakono, Thai, Jilat, Unois Junoloke, Orange Alert, Jarikori Sansoli, Botor Bigyan Kendra, Jila Kekonokote, Logote, and Kebakono Jilat, Unois Junoloke, Orange Alert, Jarikori Sansoli, Botor Bigyan Kendra, Homantral Kosubria Mekaloto, Unois Junoloke, Hakiba Red Alert. Meghalor Odhikangkho Jilate Red Alert Jari Korise Botor Bigyan Kendra Meghalor Khasi Hills Jointia Hills Aru Uttor Garo Hillsot Ase Red Alert Jari Kora Jila Homuha Dharakhar Borokhonor Logote Bijuli Dherekonir Hotorkota Jari Kora Hoise Bigoto Hoptahor Pora Ahomor Logote Suburia Meghalor Obbihato Ase Dharakhar Borokhon Neranepera Borokhon Hoi Thokar Folot Thai Thai Ufondi Uthise Kebakhono Noir Jolostor অসমত কাল রূপ ধারণ কৰিছে বতৰে ধাৰাকাৰ বৰষুণৰ সমান্তৰাল কৈ মহানগৰীৰ বিভিন্ন ঠাইত সংঘটিত হৈছে ভূমিস্খলন বিপৰীতে আন কেইবাটাও স্থান ভূমিস্খলন প্ৰবণ স্থান হিচাপে চিহ্নিত কৰিছে প্ৰশাসনে হুমবাৰে বখিষ্টৰ বিজয়পুৰত হোৱা ভূমিস্খলনত কোনোমতে প্ৰাণ ৰক্ষা পৰিলে গৰাকী লোকৰ কাহিলিপাৰা মালিগাঁও সানমাৰীৰ পিছত এবাৰ বখিষ্টৰ সংঘটিত হৈছে ভূমিস্খলন দেৱাৰে নিখা বখিষ্টৰ বিজয়পুৰত এঘৰত পৰিল গছৰ মুৰা মাটি হৈ থকা অৱস্থাতে ভূমিস্খলনত ঘৰটো ধ্বংস হয় যদিও কথমপি ৰক্ষা পৰিল ঘৰৰ গৰাকী নেৰানেপেৰা বৰষুণ হৈ থকাৰ ফলত গুৱাহাটীত পুনৰ ভূমিস্খলন গুৱাহাটীৰ টিভি টাৱাৰৰ সমীপতে মঙলবাৰে ভূমিস্খলনৰ ঘটনা মহানগৰীৰ জিএমচিএইচৰ পাহাৰতে ভয়াবহ ঘটনা নেৰানেপেৰা বৰষুণত খহিছে এঘৰৰ দেৱাল আজিও বানমুক্ত হোৱা নাই গুৱাহাটী বিফল প্ৰায় মিশন ফ্লাড ফ্রি গুৱাহাটীৰ বাবে কেবা কোটি টকীয়া আসনি ইজনৰ পিছত ইখন ইখনৰ পিছত ইখনকৈ আসনিও বানমুক্ত কৰিব নোৱাৰিলে মহানগৰীৰ অনিল নগৰ নবীন নগৰকে ধৰি বহু অঞ্চল কেৰালা ওয়ায়নাড সমষ্টিৰ উপনিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিব প্ৰিয়ংকা গান্ধীয়ে সোনিয়া গান্ধীৰ হৈতে হোৱা বৈঠকৰ পিছতে ঘোষণা কৰিলে আইচিচিৰ সভাপতি মালিকাৰ্জুন খাৰ্গে ৰায়বৰেলীৰ লগতে ওয়ায়নাড লোকসভা সমষ্টিটো জয় হৈছিল ৰাহুল গান্ধী দুয়োটা সমষ্টিৰ একেলগে জয় হোৱাৰ বাবে ৰাহুলে এৰি দিলে ওয়ায়নাড সমষ্টি শীঘ্ৰে ফাদিল হোৱাৰ পথত ঘোষণাৰ সুনীল গগৈৰ মৃত্যুৰ ৰহস্য দুই এদিনতে হায়দৰাবাদৰ পৰা আহি পাবহি ডিএনএ পৰীক্ষাৰ ৰিপৰ্ট হায়দৰাবাদৰ ফৰেনসিক পৰীক্ষাগাৰত সম্পন্ন হোৱা ডিএনএ পৰীক্ষাৰ ৰিপৰ্টৰ পিছতে পোহৰলৈ আহিব ৰহস্যময় সুনীল গগৈৰ মৃত্যুৰ প্ৰকৃত ঘটনা ঢকুৱাখনাত উদ্ধাৰ হোৱা মৃতদেহটো প্ৰকৃততে কাৰ আছিলে সেয়া এতিয়াও নিশ্চিত কৰিব পৰা হোৱা নাই বিজেপি নেতা সুনীল গগৈ নে ধুবুৰীৰ জাহাংগীৰ হুছেইনৰ মৃতদেহ সেয়া ডিএনএ পৰীক্ষাৰ ৰিপৰ্টৰ পিছতহে উদ্ধাৰ হ'ব কিয়নো মৃতদেহ উদ্ধাৰ হোৱাৰ আগনিশা নিৰুদ্দেশ হৈছিল বিজেপি নেতা তথা ঠিকাদাৰ সুনীল গগৈ দুদিন পূৰ্বে নিৰুদ্দেশ হৈছিল সুনীল গগৈৰ ওচৰত কাম কৰিবলৈ যোৱা ৰাজমিস্ত্ৰী ধুবুৰীৰ জাহাংগীৰ হুছেইন ৰহস্যজনকভাৱে দুয়োজনৰে আজি পৰ্যন্ত সন্ধান নাই যদিও সুনীল গগৈৰ ঘৰৰ কিছু নিলগত এখন সুমনিত উদ্ধাৰ কৰা হৈছিল এটা অৰ্ধদগ্ধ মৃতদেহ যিটো অতি পৰিকল্পিতভাৱে ৰাসায়নিক দ্ৰব্যৰে জ্বলাই দিয়াৰ লগতে কাটি নিয়া হৈছিল মূৰ ঢকুৱাখনা হত্যাকাণ্ড ইমানেই পৰিকল্পিত আছিল যে মৃতদেহটো কাৰ যাতে নিৰূপণ কৰিব নোৱাৰি তাৰ বাবে হাত দুখন জ্বলাই দিয়া হৈছিল আৰু মূৰ কাটি লৈ যোৱা হৈছিল কিয়নো মূৰ নহলেও হাতৰ থাম্ব ইম্প্ৰেছনৰ জৰিয়তে চিনাক্ত কৰিব পৰা যায় সেই ব্যক্তিজনৰ পৰিচয় যিটোৰ কোনো সুৰুঙাই ৰখা নাছিল হত্যাকাৰীয়ে এটা বেল্টৰ টুকুৰাই আচলতে অধিক ৰহস্য গ্ৰহণ কৰি তুলিলে ঢকুৱাখনা সাপতীয়া নৃশংস সেই হত্যাকাণ্ড বিভিন্ন সামাজিক সংগঠনে আয়োজন কৰা সুনীল গগৈৰ ৰাজহুৱা আদ্য শ্ৰদ্ধ পৰ্যন্ত বাতিল কৰিবলৈ বাধ্য হৈছে ৰাইজ কিয়নো ডিএনএ পৰীক্ষাৰ কিছু তথ্য লগাইছে আউল বিগত কেইবাদিনো ধৰি নেৰানেপেৰা বৰষুণৰ ফলত অসমৰ লগতে চুবুৰীয়া ৰাজ্যতো ভয়ংকৰ বান পৰিস্থিতি হৈছে আৰু বিশেষকৈ অসমৰ লগতে চুবুৰীয়া ৰাজ্য মেঘালয় আৰু অৰুণাচল প্ৰদেশত হৈ থকা ধাৰাসাৰ বৰষুণৰ ফলত ফেনে ফুটুকাৰে উফন্দি উঠিছে ৰাজ্যৰ প্ৰায় সংখ্যক নৈ উপনৈ বছৰটোৰ দ্বিতীয়টো বানপানীৰ কবলত পৰিল কৰিমগঞ্জ জিলা জিলাখনৰ তিনিখন নৈ কুচিয়াৰা লংগাই আৰু সিংলাৰ জলস্তৰ ভয়ানকভাৱে বৃদ্ধি পাইছে বিশেষকৈ লংগাই নৈৰ বাঢ়নি পানীয়ে জিলাৰ বহু অঞ্চল প্লাবিত কৰি পেলাইছে ধাৰাসাৰ বৰষুণৰ বাবে কৰিমগঞ্জ চহৰৰ বিভিন্ন প্ৰান্তত বান পৰিস্থিতিৰ সৃষ্টি হৈছে কৰিমগঞ্জ চহৰৰ সংলগ্ন লংগাই ঘাট এলেকাত বিপদজনকভাৱে ৰাজপথৰ সমান্তৰালকৈ প্ৰবাহিত হৈ আছে গহপুৰত বানৰ তাণ্ডৱ একেধৰণে মধ্য চট্টগ্ৰামৰ বাঢ়নী পানীয়ে উটুৱাই লৈ গৈছে পকী দলং বাঢ়নী পানী জলমগ্ন গহপুৰ নগৰৰ এক নম্বৰ ৱাৰ্ড আৰু অঞ্চলবাসী সতৰ্কবাণী আৰক্ষী প্ৰশাসনৰ পশ্চিমবংগৰ ৰঙাপানী ষ্টেচনৰ সমীপত সোমবাৰে দুৰ্ঘটনা সংঘটিত স্থানত ৰঙাপানী দিনে নিশাই ৰেলপথ মেৰামতি তথা পুনৰ নিৰ্মাণৰ কাম চলিছে এতিয়া ঘটনাস্থলীতে পৰি আছে ৰেল লাইনৰ পৰা বাগৰি পৰা কাঞ্চনজংঘা এক্সপ্ৰেছৰ প্ৰায় চূৰ্ণ বিচূৰ্ণ হৈ পৰা ডবাকেইটা ৰেল দুৰ্ঘটনাৰ বাবে কেইবাখনো ট্ৰেইনৰ চলাচল বাতিল হৈছে
তথা প্রায় সময়ৰ হাল হলনি ঘটোৱা হৈছে হনুকৰি মঙ্গলবাৰে পাঁচখন ৰেলৰ চলাচল বাতিল কৰা হৈছে উজনি আৰু নামনি মুৱা কাটিহাৰ সিলিগুৰি ইন্টাৰসিটি এক্সপ্ৰেছ তথা সিলিগুৰি কাটিহাৰ ইন্টাৰসিটি এক্সপ্ৰেছ একেদৰে উজনি আৰু নামনি মুৱা নিউ জলপাইগুৰি হাওৰা শতাব্দী এক্সপ্ৰেছ তথা হাওৰা নিউ জলপাইগুৰি শতাব্দী এক্সপ্ৰেছ বাতিল হৈছে সিলিগুৰি জোগবাৰী ইন্টাৰসিটি এক্সপ্ৰেছ মঙ্গলবাৰৰ পৰা বাতিল কৰা হৈছে ইফালে নিউ জলপাইগুৰি নিউ দিল্লী সুপার ফাস্ট এক্সপ্ৰেছৰ সময়ও হলনি কৰা হৈছে নতুন সময় অনুসৰি 12 বজাত নিউ জলপাইগুৰিৰ পৰা যাত্ৰা আৰম্ভ কৰিব এক্সপ্ৰেছখনে আনহাতে আলুৱা বাৰী সিলিগুৰি নিউ জলপাইগুৰি পথেৰে কেইবাখনো ট্ৰেইনৰ যাত্ৰা পথ হলনি কৰিবলগীয়া হৈছে অবহিষত সিকিমত আবদ্ধ হৈ থকা 1200 পৰ্যটকৰ 64 গৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে সোমবাৰে খৰস্ৰোতা তিস্তা নৈৰ ওপৰত থকা ভগ্ন দলংখন মেৰামতি কৰাৰ পিছতে যোগাযোগ পুনৰবাৰ হৈ উঠাত কিছু উন্নত হৈছে ব্যৱস্থা সুংখাং আৰু মংগনৰ মাজত পথ সংযোগ স্থাপন কৰা হৈছে সিকিমত হেলিকপ্টাৰেৰে উদ্ধাৰ অভিযান ব্যৰ্থ হোৱাৰ পিছতে পথেৰে পৰ্যটকসকলক উদ্ধাৰ কৰিছে প্ৰশাসনে দ্ৰুত গতিত চলি আছে উদ্ধাৰ অভিযান প্ৰতিকূল বতৰৰ বাবে উদ্ধাৰ অভিযান কিছু ব্যাঘাত জন্মিল যদিও তিস্তা নদীৰ দলগেৰে অব্যাহত ৰাখিছে পৰ্যটকসকলক আবদ্ধ হৈ থকা অৱস্থাৰ পৰা উদ্ধাৰ অভিযান সিকিমত এছটিআৰএফ এনডিআৰএফ আৰু সেনাৰ উদ্ধাৰকাৰী দলে নিৰন্তৰ কাম কৰি আছে পৰ্যটকসকলক উদ্ধাৰৰ বাবে উদ্ধাৰ অভিযানত সহযোগ কৰিছে বৰ্ডাৰ ৰোড অৰ্গেনাইজেচনেও 12 আৰু 13 জুনত হোৱা ধাৰাসাৰ বৰষুণৰ পিছৰে পৰা সিকিমত ভয়ানক ভূমিস্খলন আৰু বান প্ৰলয়ৰ সৃষ্টি হৈছে আবদ্ধ হৈছে পৰ্যটক সিকিমত একাধিক পথ তিস্তা নৈৰ পানীৰ ঢলে উটুৱাই লৈ গৈছে ভূমিস্খলনতো বহুকেইটা পথ আবদ্ধ হৈ আছে মাটি বাগৰি পৰিছে আটাইতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছিল মংগন জিলা সিকিমৰ বেছিভাগ অঞ্চল বহি বিশ্বৰ সৈতে কোনো ধৰণৰ সংযোগ বিচ্ছিন্ন হৈ পৰিছে ফলত লাচুং চহৰত আবদ্ধ হৈ পৰিছিলে প্ৰায় 1200 পৰ্যটক ইয়াৰ ভিতৰত আছে 15গৰাকী বিদেশী পৰ্যটক শিখ বিচ্ছিন্নতাবাদী নেতা গুৰপাবন্ত সিং পন্নুক হত্যাৰ ষড়যন্ত্ৰৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা নিখিল গুপ্তাক চেক গণৰাজ্যৰ পৰা আমেৰিকালৈ প্ৰত্যাৰ্পণ কৰা হৈছিলে ভাৰতীয় নাগৰিক নিখিল গুপ্তাই শিখ বিচ্ছিন্নতাবাদী নেতা গুৰপাবন্ত সিং তেওঁক ধনৰ বিনিময়ত হত্যা কৰাৰ ষড়যন্ত্ৰ ৰচনা কৰাৰ অভিযোগ আমেৰিকাত আৰু ফেডাৰেল ব্যুৰ অফ প্ৰিজনছে জানিবলৈ দিছে এইখিনি কথা আমেৰিকাৰ অনুৰোধত চেক গণৰাজ্য জুন মাহতে গ্ৰেপ্তাৰ কৰিছিলে নিখিল গুপ্তাক আৰু সোমবাৰে আমেৰিকালৈ প্ৰত্যাৰ্পণ কৰাৰ পিছতে ফেডাৰেল আদালতত হাজিৰ কৰোৱা হৈছিলে নিখিল গুপ্তাক তিনিটা দিনৰ পিছতে নীলাচলৰ বুকুত আৰম্ভ হ'ব মহা অম্বুবাচী মেলা অম্বুবাচী মেলাৰ বাবে সাজু হৈ উঠিছে জিলা প্ৰশাসন মন্দিৰ কৰ্তৃপক্ষ অম্বুবাচী মেলালৈ সোঁত বব লাখে লাখে ভক্তৰ নীলাচল দৰ্শন কৰা ভক্তসকলে স্নান কৰি দৰ্শন কৰে বশিষ্ঠাশ্ৰম দেৱালয়ো অম্বুবাচী উপলক্ষে নীলাচলৰ সমান্তৰালকৈ সন্ধ্যাচলৰ বুকুত উদ্ভাসিত হ'ব আলোকসজ্জাৰে এটা সুন্দৰ পৰিৱেশ ভক্তক আদৰিবলৈ সাজু মন্দিৰ কৰ্তৃপক্ষ বিগত বৰ্ষত অম্বুবাচীৰ সময়ত 1,00,000তকৈও অধিক ভক্তৰ সমাগম হৈছিল এইবাৰ ততোধিক হ'ব বুলি অনুমান কৰা হৈছে উত্তৰ গুৱাহাটীৰ ছাত্ৰ ছাত্ৰীৰ বাবে ভাল খবৰ আছে 50% হ্ৰাস কৰা হৈছে গুৱাহাটী সংযোগী ৰোপৱেৰ ভাড়া জি এম ডিয়ে কৰ্তৃপক্ষই ঘোষণা কৰিছে আগন্তুক এমাহৰ বাবে বাহাল থাকিব এই সুবিধা পশ্চিম আৰু পূব কামৰূপ বন সংমণ্ডলৰ ৰঙামাটি মিৰ্জাকে ধৰি বহুকেইখন ঠাইত বন্যহস্তীয়ে উপদ্ৰৱ চলাই আছে বন্যহস্তীৰ উপদ্ৰৱত অতিষ্ঠ ৰঙামাটিবাসীয়ে এইবাৰ বন বিভাগৰ বিৰুদ্ধে সাব্যস্ত কৰিছে প্ৰতিবাদ ৰঙামাটিত পথ অৱৰোধ কৰি প্ৰতিবাদ ধাৰাষাৰ বৰষুণৰ জলমগ্ন কৰিমগঞ্জ চহৰৰ বিভিন্ন এলেকা বিগত দুটা দিন ধৰি হৈ থকা নেৰানেপেৰা বৰষুণৰ ফলত কৰিমগঞ্জ চহৰৰ কেইবাটাও অঞ্চল বুৰ গৈছে বানত চহৰখনৰ প্ৰায় প্ৰতিটো পথ উপপথত একাঠো পৰ্যন্ত পানী হৈছে বঙাইগাঁও জিলাৰ অভয়াপুৰী নিকটৱৰ্তী লটিবাৰী তৃতীয় খণ্ডত মানাহনৈ তীব্ৰ কৰা খহনীয়া যা গৈছে শতাধিক লোকৰ ঘৰ দুৱাৰ মাটি সম্পত্তি ইতিমধ্যে মানাহনৈ কৰা খহনীয়াই গাঁওখনৰ অধিকাংশ ভূমি উটুৱাই লৈ গৈছে খহনীয়াৰ বাবে এতিয়া নৈপৰীয়া ৰাইজে বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে নেৰানেপেৰাকৈ হৈ থকা বৰষুণৰ ফলত ফেনে ফুটুকাৰে বৃদ্ধি পাইছে পহুমাৰা নৈৰ পানী আৰু মথাউৰি নিৰ্মাণৰ ঠিকাদাৰৰ গাফিলতিৰ বাবে জহি খহি গৈছে বজালিৰ কলৌগুৰি শিঙিমাৰী পুঠিমাৰী মথাউৰিৰ অধিকাংশ যিকোনো মুহূৰ্ততে মথাউৰি ছিগি প্লাবিত হ'ব পাৰে বহু ঠাই নেৰানেপেৰা বৰষুণৰ ফলত দ্বিতীয়টো বানৰ কবলত পৰিছে কামপুৰৰ বিভিন্ন অঞ্চল কামপুৰৰ পতিয়া পামত ভগ্ন মথাউৰিয়েদি পানী সোমাইছে প্লাবিত হৈছে বৃহত্তৰ অঞ্চলটোৰ কেইবাখনো গাঁও ইতিমধ্যে কামপুৰ যমুনামুখ সংযোগী পথৰ ওপৰেদি পানী বাগৰিছে ফলত যাতায়াত ব্যাহত হৈ পৰিছে নিশাৰ এজাক বৰষুণতে মহানগৰী জনাপুৰৰ বিৰিণা পথৰ কেইবা ঘৰতো পানী সোমাল পথ নিৰ্মাণ আৰু নলা নিৰ্মাণকাৰী সংস্থাই পথ আৰু নলা নিৰ্মাণত গোটেই গাফিলতি কৰাৰ গুৰুতৰ অভিযোগ নলা নিৰ্মাণ কৰি আধাতে কাম স্থগিত ৰখাৰ বাবে অঞ্চলটোত কৃত্ৰিম বানপানীৰ তাণ্ডৱ মহানগৰী বশিষ্ঠ বিজয়পুৰৰ ভূমিস্খলন এই ঘটনাৰ কথাভাৱে প্ৰাণ উঠা পৰিছে এগৰাকী লোকৰ ঘটনাৰ সময়ত শুই আছিল ভাৰ্গৱ পাঠক নাঙৰ ব্যক্তিগৰাকী ধ্বংসস্তূপত পৰিণত পৰিয়ালটোৰ ঘৰ গোটেই মাজুলীৰ ভকত চাপৰি ব্ৰহ্মপুত্ৰৰ ব্যাপক খহনীয়া ভকত চাপৰি অঞ্চলৰ 1 নম্বৰ পদুমণি গাঁও প্ৰতিদিনে বিঘাই বিঘাই ভূমি জহা গৈছে নদীৰ বুকুত কিন্তু খহনীয়াৰ পিছতো সুৰক্ষাৰ দায়িত্ব থকা ব্ৰহ্মপুত্ৰ বৰ্ডে গ্ৰহণেই যেন কৰা নাই কোনো ব্যৱস্থা
বঙাইগাঁর বৈতামারী রঘুনন্দনপুৰত বস্ত্রপাতৰ কথা বিৰক্ষা পৰিছে পৰিয়াল এটা স্থানীয় মনু চক্ৰৱৰ্তীৰ বাসগৃহত এই ঘটনা বস্ত্রপাতত মনু চক্ৰৱৰ্তীৰ ঘৰটোৰ কিছু ক্ষয়ক্ষতি হৈছে বিহালীৰ উপনিৰ্বাচনক লৈ তৎপৰ হৈ পৰিছে শাসক বিৰোধী ৰাজনৈতিক নেতাসকল বিহালীৰ উপনিৰ্বাচনৰ প্ৰাৰ্থী হিচাপে থিয় দিবলৈ বিজেপিৰ চাৰিগৰাকী নেতাই টঙালি বান্ধিছে প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাতৰ মাজতে নিজাববীয়াকৈ প্ৰচাৰ অব্যাহত ৰাখিছে সাংসদ পল্লৱ মোচন দাসে বিহালীৰ উপনিৰ্বাচনৰ কংগ্ৰেছে ভূপেন বৰাক প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰে বুলি চৰ্চা চলিছে ৰাজনৈতিক মহলত ইফালে ভূপেন বৰা যদি প্ৰাৰ্থী হিচাপে থিয় দিয়ে তেন্তে তেওঁ সহজে পৰাভূত কৰিব পৰা যাব বুলি দাবী কৰিছে পল্লৱ লোচন দাসে ইতিপূৰ্বে দলীয় ৰাজ্যিক সভাপতি হৰুৱাৰ ট্ৰেক ৰেকৰ্ড থকা বুলি মন্তব্য পল্লৱ লোচনৰ উপনির্বাচনক কেন্দ্র করে বিহালীত বিজেপি দলের মাজত বৃদ্ধি পাইছে ব্যাপক তৎপরতা এফালে প্রাক্তন সাংসদ পল্লব লোচন দাস আনফালে ন বিজেপি নেতা জয়ন্ত বৰা সমান্তৰালকৈ নির্বাচনী প্রতিদ্বন্দ্বিতাত নামিবলৈ মন মেলিছে রাজ্যিক বিজেপির এসি মোর্চার উপসভাপতি চিরঞ্জীব পাঠকেও শিলিগুড়ির রেল দুর্ঘটনা দুগৰাকী লোক পাইলটৰ সৈতে নগৰাকীৰ মৃত্যু ঘটিছে আহত অর্ধশতাধিক ৰেলযাত্ৰীক উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি ঘটনাস্থলী পৰিদৰ্শন কৰি ৰেল দুৰ্ঘটনাৰ তদন্ত ঘোষণা কৰিছে কেন্দ্ৰীয় ৰেলমন্ত্ৰী অশ্বিনী বৈষ্ণৱে শিলিগুড়ি ট্ৰেজেডীৰ পিছতে 19খনকৈ ট্ৰেইনৰ চলাচল বাতিল রেল দুর্ঘটনায় মৃত্যু হওয়া লোকের আত্মীয় 10 লাখ টাকার এককালীন সাহায্য আঘাতপ্রাপ্ত গুরুতরভাবে আঘাতপ্রাপ্ত সকলে 2.5 লাখ টাকার সাহায্য সামান্য আঘাত পোহাসকলে 50,000 টাকার সাহায্য ঘোষণা রেলমন্ত্রীর রেল দুর্ঘটনায় শোক প্রকাশ করে মৃত্যু ঘটা লোকের আত্মীয় 2 লাখ টাকার সাহায্য ঘোষণা করেছে প্রধানমন্ত্রী মোদী আনহাতে আহত সকলে 50,000 টাকার এককালীন সাহায্য ঘোষণা করা হয়েছে একযোগে এই কথা জানাইছে নিহত পরিয়াল সমবেদনা জ্ঞাপন রেল দুর্ঘটনায় আহতসকলের উন্নত চিকিৎসার ব্যবস্থার নির্দেশনা পশ্চিমবঙ্গের মুখ্যমন্ত্রী মমতা ব্যানার্জির নির্দেশ একযোগে এই কথা প্রকাশ করেছে মমতা ব্যানার্জী শিলিগুড়ির রাঙাপানীত সোমবারে পুয়া 8:42 সংঘটিত এই ভয়ঙ্কর রেল দুর্ঘটনা দুটা স্টেশনের মাজত রই থাকা কাঞ্চনজঙ্ঘা এক্সপ্রেসত পিছফালের পর খুন্দা মারে এখন মালবাহী ট্রেনে কাঞ্চনজঙ্ঘা এক্সপ্রেসর পিছর তিনটাকর ডবা ব্যাপক ক্ষতিগ্রস্ত কাঞ্চনজঙ্ঘা এক্সপ্রেসর পিছফালে খুন্দিয়ায় ডবার তলেরে সোমায় গৈছিল মালবাহী ট্রেনের ইঞ্জিন বরষুণের প্রথম অবস্থা উদ্ধার অভিযানত ব্যাঘাত জন্মিছিল যদিও পিছত এনডিআরএফর লোকে ততাতৈয়াকৈ সেই গোটেই উদ্ধার অভিযান চলাই নিয়ে ত্রিপুরার সাবরুমের পর যাত্রা আরম্ভ করা কাঞ্চনজঙ্ঘা এক্সপ্রেসর আছে বহুকেটা স্টপেজ ত্রিপুরার ধর্মনগরের পর নিউ করিমগঞ্জ স্টেশনের কাঞ্চনজঙ্ঘা প্রথম স্টপেজ কাঞ্চনজঙ্ঘা এক্সপ্রেসন আছে প্রায় 1,000 যাত্রী স্বয়ংক্রিয় সংকেত বিকল হওয়ার সংঘটিত হয়েছিল এই রেল দুর্ঘটনাটি সোমবার পুয়া 5:50 বিকল হয়েছিল স্বয়ংক্রিয় সংকেত ব্যবস্থা পুয়া 8:42 সংঘটিত এই দুর্ঘটনা রেল দুর্ঘটনার পিছতে কেইবাটাও হেল্পলাইন নম্বর মুকলি করলে রেল বিভাগে গুৱাহাটী স্টেশনতো হেল্পলাইন নম্বর মুকলি করলে বিভাগে সময়খিনিতে এটা বিরতি কাঞ্চনজঙ্ঘার রেল দুর্ঘটনাক লৈ আৰম্ভ হৈছে ৰাজনীতি ধাৰাবাহিক রেল দুর্ঘটনাক লৈ কেন্দ্ৰীয় চৰকাৰক আক্ৰমণ বিৰোধী ছ'চিয়েল মিডিয়াত ৰেলমন্ত্ৰী টার্গেট কংগ্ৰেছকে ধৰি বিৰোধীৰ মালিকাৰ্জুন খাৰ্গে ৰেল মন্ত্ৰণালয়ক আখ্যা দিলে কেমেৰা চালিত আত্মপ্ৰচাৰৰ প্লেটফৰ্ম বুলি রেল দুর্ঘটনা শোক প্রকাশ করেছে প্রধানমন্ত্রীর মৃত্যু হওয়া লোকের পরিয়াল 2 লাখ টাকার এককালীন সাহায্য ঘোষণা আহতসকলক 50,000 টাকাকৈ সাহায্য একযোগে এই কথা ঘোষণা করলে শিলিগুড়ি ট্রাজেডির পিছতে সোমবারে 19খন যাত্রীবাহী রেলের চলাচল বাতিল নিউ জলপাইগুড়ি শিলিগুড়ি বাগডোগরা আর আলুয়াবাড়ি পথত বাতিল করা হয়েছে রেল চলাচল রেলপথ মুক্তির বাতিল চলাচল অশান্ত মণিপুরক লৈ কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর উচ্চস্তরীয় বৈঠক বহিল মণিপুরের ডিজিপি রাজীব সিং মণিপুর সরকারের নিরাপত্তা উপদেষ্টা কুলদীপ সিংর সঙ্গে অমিত শাহর বৈঠক তিনিচুকীয়াৰ জিলাৰ ডাঙৰি চাহ বাগিচাৰ মুৰ্গীকণা লাইনত চাঞ্চলকৰ হত্যাকাণ্ড সুনীল কৰ্মকাৰ নামৰ লোকজনে মৰিয়া মৰিয়া হত্যা কৰিছে লেৰা মুণ্ডা নামৰ এজন লোকক কাঠৰ বাটামেৰে মৰিয়াই হত্যা কৰিছে লেৰা মুণ্ডা নামৰ লোকজনক খুৰা ৰাগীত হত্যাকাণ্ড সংঘটিত কৰা সন্দেহ চতিয়াত 7 কেজি গাঞ্জাৰ সৈতে এজন সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে আটক কৰা গাঞ্জা সৰবৰাহকাৰীটো বৰপেটা হৰ্থেবাৰীৰ বিবেক নাথ ওদালগুৰিৰ মাছবাটৰ পৰা গাঞ্জাখিনি বিশ্বনাথ চাৰিআলি লৈ সৰবৰাহ কৰি ধৰা পৰিছে সৰবৰাহকাৰী ইয়কৰ জহাঘাটত এখন সন্দেহজনক বিলাসী বাহন উদ্ধাৰ কৰা হৈছিল আৰু টিয়ক আৰক্ষীয়ে দেওবাৰে নিশা তালাচী অভিযান চলোৱাৰ সময়তে আৰক্ষীৰ তালাচী চকীক মহতীয়া পলায়ন কৰা বাহনখনক আৰক্ষীয়ে খেদি খেদি তাৰ পিছত কৰায়ত্ত কৰিলে বাহনখন জব্দ কৰে বাবা হাজৰিকা নামৰ এজন যুৱককো কৰায়ত্ত কৰে ডবকাৰ টোলগেটত ভয়ংকৰ মাৰপিটৰ ঘটনা টোলগেটৰ নিৰাপত্তাৰক্ষীৰ সৈতে সুৰাসক্ত চালকৰ মাজত মাৰপিট চালকে আক্ৰমণ কৰিলে মিন্টুমণি গগৈ নামৰ হোমগাৰ্ডগৰাকীক ইতিমধ্যে ডবকা আৰক্ষীয়ে আটক কৰিছে চালকজন বুকত ড্ৰাগছৰ বিৰুদ্ধে চলিল আৰক্ষীৰ অভিযান এছ টি এফৰ অভিযানত এখন বাহনৰতে 420 গ্ৰাম হেৰইন জব্দ কৰিছে 3 জনক আটক কৰিছে মণিপুৰৰ পৰা গোৱালপাৰালৈ ড্ৰাগছখিনি সৰবৰাহৰ চেষ্টা কৰিছিল জব্দকৃত ড্ৰাগছখিনিৰ মূল্য প্ৰায় 3 কোটি টকা গোৱালপাৰাৰ জালিয়াতিৰে চলিছে ইটা ভাটা পশ্চিম গোৱালপাৰাৰ বৰ পৈতাৰী অঞ্চলত একাংশ অসাধু ব্যৱসায়ীয়ে জালিয়াতি কৰি প্ৰায় এবছৰৰ পৰা চলাই গৈছে 9 নম্বৰ এটা ইটা ভাটা এই তথ্য পোহৰলৈ আনিছে অল ইণ্ডিয়া ট্ৰেডমাৰ্কযুক্ত প্ৰকৃত নয়ন ইটা ভাটাৰ মালিকে
Right, 33 বছৰ পূৰ্বে সাপৰৰ হাতিপতাত আব্দুল ৰেজ্জাকে স্থাপন কৰিছিল নয়া নামৰ ইটা ফাটাটো তাৰ পিছতে ট্ৰেডমাৰ্ক ব্যৱহাৰ কৰি ইটা ফাটাটোৰ মালিকে চৰকাৰক দি গৈছিল ৰাজহ তাৎপৰ্যপূৰ্ণ বিষয় যে এই নয়া নামটো ব্যৱহাৰ কৰি পশ্চিম গোৱালপাৰাৰ বৰ পয়টাৰী টেকা সহাধু ব্যৱহাৰিয়ে প্ৰায় বছৰৰ পৰা চলাই গৈছিল ইটা ফাটাটো বছৰ বছৰ ধৰি মেৰামতিৰ অভাৱত জৰ্জিন হৈ পৰিছে কলিয়াবৰৰ বৰঘুলীৰ পথটো মেৰামতিৰ অভাৱত বিধ্বস্ত হৈ পৰিছে বৰঘুলী বজাৰৰ এই ব্যস্ত পথছোৱা সংশ্লিষ্ট বিভাগ বা জনপ্ৰতিনিধিয়ে পথটো মেৰামতি কৰাৰ বাবে কোনো ধৰণৰ ব্যৱস্থা নকৰাৰ অভিযোগ ব্ৰহ্মপুত্ৰৰ তীব্ৰ গৰাখহনীয়াৰ ফলত গহপুৰৰ ৰাওনামুখত চিন্তিত আৰু শংকিত নৈপৰীয়া ৰায় শংকিত হৈছে কৃষিভূমি প্ৰত্যেক বছৰে গৰাখহনীয়াৰ ফলত সলনি হৈছে গহপুৰৰ দক্ষিণাঞ্চলৰ কেইবাখনো গাঁৱৰ মানচিত্ৰ চপৰা চপৰে হৈছে নৈপৰা গহপুৰৰ নৈপৰীয়া মিচিং জনগোষ্ঠীয় লোকসকলে যথেষ্ট শংকা জীৱন যাপন কৰিছে ৰাইজে অতি শীঘ্ৰে গৰাখহনীয়া ৰোধৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ জনপ্ৰতিনিধিৰ লগতে জলসম্পদ বিভাগকো আহ্বান কৰিছে শিৱসাগৰৰ পৰা শিমলুগুৰি সংযোগী পথছোৱা বহলীকৰণ তথা পুনৰ নিৰ্মাণৰ ক্ষেত্ৰত কৰা চূড়ান্ত গাফিলতি হেমাহিৰ বাবেই ঠিকাদাৰ প্ৰতিষ্ঠানৰ বিৰুদ্ধে সৰব হৈ পৰিল অখিল গগৈ সোমবাৰে পুৱাই শিৱ হাৰলালকা ঠিকাদাৰ প্ৰতিষ্ঠানৰ প্ৰজেক্ট মেনেজাৰক ধমক দিলে অখিল গগৈ 121 কোটি 9 লাখ টকা ব্যয়সাপেক্ষে শিমলুগুৰি সংযোগী পথটোৰ পুনৰ নিৰ্মাণৰ কাম হোৱা জানুৱাৰী মাহতে সম্পূৰ্ণ হ'ব লাগিছিল কাম যদিও পৰ্যন্ত মাত্ৰ 14 শতাংশহে কাম হৈছে অতি লেহেমীয়া গতিত কামবোৰ চলি থকাৰ বাবে সোমবাৰে বিধায়ক অখিল গগৈয়ে বি জি ৰোডত পৰিদৰ্শন কৰিলে ঠিকাদাৰ প্ৰতিষ্ঠানটোৰ বিৰুদ্ধে যথেষ্ট সৰব হৈ পৰিল বাক্সা জল জীৱন আঁচনিৰ নিৰ্মাণত ব্যাপক দুৰ্নীতি বাক্সা হাৰ্ডৰ ভিতৰত 201 নম্বৰ হাউদৰ তাৰি জুনিয়ৰ বেচিক স্কুলত চলিছে দুৰ্নীতি 1,80,000 টকা ব্যয়সাপেক্ষে নিৰ্মাণ কৰা পানী যোগান আঁচনিখনত ব্যৱহাৰ হোৱা নাই উল্লেখিত সামগ্ৰীবহু বাক্সা শালবাৰী মহকুমাৰ আন বহু বিদ্যালয়ত তেনেদৰে দুৰ্নীতি কৰি জল জীৱন মিছনৰ প্ৰকল্পৰ কাম কৰি চৰকাৰী ধন আপসাত কৰিছে কাষৰ ঠিকাদাৰে এই ক্ষেত্ৰৰ বিভাগে তদন্ত কৰি প্ৰকল্পটো পুনৰ নিৰ্মাণ কৰাৰ দাবী জনাইছে জুনিয়ৰ বেচিক স্কুলৰ প্ৰধান শিক্ষক ৰমেন কুমাৰ কলিতাই হাইলাকান্দিৰ অন্তৰ্গত লালা বজাৰৰ চন্দ্ৰপুৰৰ এগৰাকী সহছাত্ৰীৰ মৃত্যু চালেহা বেগম নামৰ সহছাত্ৰীগৰাকীৰ মৃত্যু মক্কাৰ মিনাত সংঘটিত পদপিষ্টৰ ঘটনাত প্ৰাণ হেৰুৱাইছে পবিত্ৰ মক্কাত হজ পালন কৰি থাকোঁতে মৃত্যু ঘটিছে বৰপেটাৰ সহছাত্ৰীৰ মক্কাত মৃত্যু ঘটিছে মৃত মহিলাগৰাকী জেৰিলা বেগম স্বামী আবুল হুছেইনৰ সৈতে 18 মে'ত অসমৰ পৰা মক্কালৈ হজ কৰিবলৈ গৈছিলে হঠাৎ অসুস্থ হৈ পৰি মৃত্যু খাবতিলে চিকিৎসাধীন অৱস্থাতে পুনৰ আৰম্ভ কৰা হৈছে কাজিৰঙাত প্ৰস্তাৱিত প্ৰথমখন চৰকাৰী অৰ্কিড উদ্যানৰ নিৰ্মাণ কাৰ্য 2020 চনৰ 16 জুলাই তদানীন্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কাজিৰঙাত আনুষ্ঠানিকভাৱে আধাৰশিলা স্থাপন কৰিছিল ৰাজ্যৰ প্ৰথমখন চৰকাৰী অৰ্কিড উদ্যানৰ প্ৰায় 18 কোটি টকা ব্যয় সাপেক্ষে কৃষি আৰু উদ্যান শস্য বিভাগৰ উদ্যোগত নিৰ্মাণ কৰিবলৈ লোৱা অৰ্কিড উদ্যানখনৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰা হৈছে 2021 চনত কিন্তু প্ৰাৰম্ভিক অৱস্থাত নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ বিসংগতিপূৰ্ণ কাম কাজৰ বাবে বন্ধ কৰি দিয়া হৈছিল নিৰ্মাণ কাৰ্য দীৰ্ঘদিনৰ বিৰতিৰ পিছত চলিত বৰ্ষত আন এটা প্ৰতিষ্ঠানক দিয়া হৈছিল দায়িত্ব আৰু সেই মৰ্মে অৰ্কিড উদ্যানখনৰ নিৰ্মাণ কাৰ্য পুনৰ আৰম্ভ কৰা হৈছে প্ৰায় 20 বিঘা মাটিত নিৰ্মাণ কৰি অৰ্কিড উদ্যানখনত অসমৰ বনাঞ্চলসমূহত থকা অৰ্কিড সংৰক্ষণৰ ব্যৱস্থা কৰাৰ লগতে কাজিৰঙাৰ পৰ্যটনৰ ক্ষেত্ৰতো ই নতুন দিশ আনিব বুলি কোৱা হৈছে উত্তৰ গুৱাহাটীৰ মহাবিদ্যালয়ত পানী তিতি নষ্ট হৈছে শিক্ষাৰ্থীভাৱে অনা পাঠ্যপুথিবোৰ মহাবিদ্যালয়খনৰ জিনিয়ে টিনিয়ে পেলাই থোৱা বিনামূলীয়া কিতাপবোৰ এনেদৰে পানীত ভিজি গৈছে মহাবিদ্যালয়ৰ চৌহদৰ সকলো পানীত ডুব গৈ থকাৰ পিছতো আজি কপতি বিদ্যালয় কৰ্তৃপক্ষৰ গা নলৰাত ক্ষোভিত বহুজন উত্তৰ অসমৰ নিবনুৱা যুৱকসকলৰ বাবে ভাল খবৰ দেশৰ আগশাৰী প্ৰতিষ্ঠান L&T-ৰ দ্বাৰা গোগামুখৰ নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰত প্ৰশিক্ষিত যুৱকক বিভিন্ন প্ৰতিষ্ঠানত দিয়া হৈছে কৰ্মসংস্থাপন প্লাম্বাৰ শিতানত তিনিমহীয়া প্ৰশিক্ষণ সমাপ্ত কৰা বহুকেইগৰাকী যুৱকক প্ৰমাণপত্ৰৰ লগতে জব অফাৰ লেটাৰ আনুষ্ঠানিকভাৱে প্ৰদান কৰিলে লখিমপুৰৰ সাংসদ প্ৰদান বৰুৱা গোগামুখ চেতিয়া গাঁৱত থকা নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰত প্ৰতি তিনিমাহৰ অন্তত 5টাকৈ বিভাগৰ পৰা 150 প্ৰশিক্ষাৰ্থীয়ে কৰ্মসংস্থাপন পাব 5 মিনিটত 145 বিধ উদ্ভিদ আৰু শাক পাচলিৰ ছবি ক্লিক কৰি এছিয়া বুক অফ ৰেকৰ্ডছত স্থান লাভ কৰিছে শ্ৰুতি শৰ্মা নামৰ যুৱতীগৰাকীয়ে আৰু কোকৰাঝাৰৰ শ্ৰুতি শৰ্মালৈ গ্ৰেণ্ড মাষ্টাৰ কিতাপ প্ৰদান কৰাৰ লগতে এছিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ তেওঁ সক্ষম হৈছে ৰাজ্যদুৰী সুন্দৰ পূজাৰী ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাক স্মৰণ কৰা হ'ল 17 জুনৰ দিনটো ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 122 সংখ্যক উপজাত দিন পালন কৰিলে তেজপুৰ ঘৰ পৰা চুবুৰীস্থিত প্ৰহ্লাদ চন্দ্ৰ দাস স্মৃতি নৃত্যশালাই নৃত্য গীতেৰে পুৱাতে স্মৰণ কৰিলে মহান শিল্পীগৰাকী হাজাৰ অভয়পুৰত কৃতি ছাত্ৰ ছাত্ৰীক সম্বৰ্ধনা অভয়পুৰ গাঁও উন্নয়ন সমিতিৰ উদ্যোগত স্থানীয় কালী মন্দিৰ প্ৰাংগণত উচ্চতৰ মাধ্যমিকৰ 11 গৰাকী মেধাৱী শিক্ষাৰ্থী আৰু উচ্চতৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ 15 গৰাকী মেধাৱী শিক্ষাৰ্থীক বিশেষ সম্বৰ্ধনা জ্ঞাপন শিৱসাগৰ বিশিষ্ট ক্ৰীড়া সংগঠক বাবুল খানক উশাহ নামৰ এটা স্বেচ্ছাসেৱী অনুষ্ঠানে সম্বৰ্ধনা জ্ঞাপন কৰে পবিত্ৰ ঈদৰ দিনটোত বাবুল খানক ষ্টেচন চাৰিআলিত আনুষ্ঠানিকভাৱে সমূহীয়া নামাজৰ মাজতে সম্বৰ্ধনা জনোৱা হয়
America Jukrasra Jalpani Lafuri, postdoctorate researcher Babe Nirbasato Hose, Yor Menadi Satur Zahidul Hussein, or Zahidul Homer, Ekpatra Satroji, researcher Babe Deco Protein to Koribolo, who we have passed, Jahidul or Ekabur Fully to Koribu, the Opaki. Homer Mohioki Namorata Granta, Hong Kong, Nusan Kora Hose, Mohanaguri Fatakil, Itnogor Stito, Sorno Haka, Haito Hobhar, Kajaloi, Nusan Kora Hose, Granta Honore, Granta Hong Kong, Konvikis and Ilima Morale. Bukakato Raspota, he took his hitu, Ozogor Dukota, Polito has a hotel of a raster, carport, far who are homoted, the Aparinka Garisapat, Akat Papa Hoyanata, Ozogor Dudin Purbia Anata, Kotonate Nikotisil. Obituator Masate Saudi Arab Mokara Homersari Hosat Remitu Mokara Homer Hosat Remitu beside the Gender House Committee Bureau, the Kafilot Rubijo would tap on the top of our Hosat Gurtor, Gurto, Nidia Rubijo Hosor Committee, Odeka, Nikibur Jamanor. Rivalry Nijor, Rogotraki, Wainat Homosti, Edibo, Rahul Gandhi, Aru Kalihua, Wainat Homosti, Debar Congress, or Bratito, Rahul Gandhi, Bogni Priyanka Gandhi, Wainat Homosti Priyanka Gandhi, Namukona, Korapurbe, Assistant of Mamadi Malikarjan Kargi Bahogriot, a congruent of Ponoboy অধিক রহস্য বহন হৈ পৰিছে ঢকুৱাখনাৰ সুনীল গগৈৰ কাণ্ড বিশেষ সূত্ৰৰ তথ্য অনুসৰি ঘটনাস্থলী উদ্ধাৰ হৈছে পকা মিস্ত্ৰী জাহাঙ্গীৰ হুছেইনৰ পেণ্টৰ বেল্টৰ কিছু অংশ ইয়াৰ মাজতে মুখ্যমন্ত্ৰী ফাইছল অধিক ৰহস্যৰ মাজলৈ ঠেলি দিছে গোটেই ঘটনা মৃতদেহটো সুনীল গগৈৰ হোৱাৰ সম্ভাৱনা কম বুলি মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰিছে সুনীল গগৈৰ কাণ্ডৰ এটা নতুন মোৰ সুনীল গগৈ গুলিয়াই দিবলৈ মুখ্যমন্ত্ৰীলৈ দাবী আনহাতে পত্ৰ দলীয় কর্মী হওয়ার পিছতো মুখ্যমন্ত্রী ইমান দিনে কিয় মাত মতা নাছিল বুলি প্রশ্ন তুলিছে সুনীল গগৈ পত্নীয়ে আৰু ঘটনাৰ পিছতে সন্ধানহীন হৈ থকা পকা মিস্ত্রী জাহাঙ্গীৰ হুছেইন সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সুনীল গগৈৰ পত্নীয়ে কামপুৰৰ প্ৰশাসনৰ সতৰ্কবাণী নদীত নাও বা কলৰ ভূৰ চলোৱা নিষেধাজ্ঞা আৰোপ কৰিছে নৈত মাছ ধৰাটো বাধা আৰোপ কৰিছে নপৰীয়া ৰাজ্য সতৰ্ক হৈ থাকিবলৈ আহ্বান কৰিছে উমৰাংছৰ খান্দং প্ৰকল্পৰ স্লুইছ গেট খুলি দিয়াৰ পিছতে কপিলী নদীৰ জলপৃষ্ঠ যথেষ্ট বৃদ্ধি পাইছে This war of Kitala Persekiba Toko by Sur, Hangarabari Praga, Prakos, Sukita, Sukita Prahamogri, Bukni Jobdo, Aroki of Vijan Solices, Ri Hamogri, Bissario Vijan Solices. Poliabora Habaganor, Sabir Hussein, Kanor Homonito, Krihi Hoi Porisek, Hakolo, Akarhon, Kendrabin, the Homonito, Ekrihik at Jore, Atma Homstakon of Pot, Rohostok Porise, Sabir Hussein, Aru, Parasorai, Bota, Sorai, Ha, Murti, Sakoli, Peral, Potemija Pukuri, Mots of Alonu Porise. মুম্বাইৰ প্ৰতিকূল বতৰকো নিয়োচি নলবাৰী জিলাৰ দীপ্তা হুৰাদি মাখৰিয়া আঞ্চলিক ঈদগাহ ময়দানত সমাপন হল ঈদৰ নামাজ বৰষুণৰ মাজতো আঠ অস্ত্ৰাধিক লোকে একেলগে নামাজ পঢ়ে ঈদৰ দিনাই কলিয়াপৰা জখলাবন্ধাৰ নছৰুল ইছলাম নামৰ যুৱকজন দেখুৱালে মহানুভৱতা ঈদৰ দিনটোত আঠজনৰ মুখত হাঁহি বিৰিঙাই তুলিলে দুগৰাকীয়ে পদপথৰ মগনীয়া মানসিকভাৱে প্ৰতিবন্ধী লোকক বিশেষভাৱে সক্ষম ব্যক্তিক ঈদৰ দিনা প্ৰদান কৰিলে নতুন বস্ত্ৰ চেণ্ডেল খোৱালে দুপৰীয়াৰ আহাৰ রিক্সা চলাই জীবিকা অর্জন করা শ্যাম কন্দর সফলতা আন্তঃরাষ্ট্রীয় পাঞ্জাব প্রতিযোগিতার পদক অর্জন করেছে এবার এশিয়ান আর বিশ্ব পাঞ্জাব প্রতিযোগিতালয় যোগ্যতা অর্জন করেছে সরাইদেউ জেলার পর সর্বমুঠ চারিজন খেলুয়ে এই প্রতিযোগিতাত অংশগ্রহণ অর্জন করেছে যোগ্যতা ছাব্বিশ জন লোকসভা অধ্যক্ষ নির্বাচন হব লোকসভা অধ্যক্ষ নির্বাচনক লৈ এতিয়া সহমতত উপনীত হোৱা নাই এন্ড্ৰিউ মিত্ৰজোট অৱশ্যে দুয়োটা দলে সহমতত অধ্যক্ষ মনোনীত কৰাত সহমত প্ৰকাশ কৰিছে আলোচনাৰ মাধ্যমেৰে অধ্যক্ষ নিৰ্বাচনৰ পোষকতা কৰিছে দুয়োটা মিত্ৰ দলে লোকসভাৰ অধ্যক্ষৰ পদটো নিজ দলতে ৰাখিবলৈ বিচাৰিছে বিজেপি আনহাতে এনডিএ চৰকাৰৰ কিং মেকাৰ জেডিইউ টিডিপিয়েও বিচাৰি আছে লোকসভাৰ অধ্যক্ষৰ পদ ইপিনে বিৰোধী শিবিৰে বিচাৰিছে লোকসভাৰ উপাধ্যক্ষৰ পদটো নিদিলে বিৰোধী অধ্যক্ষ পদৰ বাবে খেলিব নিৰ্বাচন ছাব্বিশ জনৰ হ'বলগীয়া নিৰ্বাচনৰ এদিন পূৰ্বে জমা দিব লাগিব মনোনয়ন পত্ৰ লোকসভা সচিবালয়ে ইতিমধ্যে প্ৰকাশ কৰিছে এই তথ্য চৌব্বিশ জনত আৰম্ভ হ'ব অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশন বিজেপিৰ সহমতত অধ্যক্ষ মনোনীত কৰাৰ বাবে বিৰোধী কৰিব আলোচনা বিৰোধী সন্মত হলে বিনা প্ৰতিদ্বন্দ্বিতাৰে সমনোনীত হ'ব লোকসভাৰ অধ্যক্ষ খানাপাৰা উৰণশিপুৰ তলত ড্ৰাগছৰ বিৰুদ্ধে বশিষ্ঠ আৰক্ষীৰ অভিযান সোমবাৰে নিশা চলোৱা অভিযানত মিৰ পেগু নামৰ এজন ড্ৰাগছ সৰবৰাহকাৰীৰ পৰা ছয়ত্ৰিশটা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰিছে গ্ৰেপ্তাৰ হোৱা ড্ৰাগছ সৰবৰাহকাৰীটোৰ ঘৰ হৈছে ধেমাজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সামাজিক মাধ্যমৰ পষ্টত স্থান লাভ কৰা কলিয়াবৰ হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত উপস্থিত হল মন্ত্ৰী কেশৱ মহন্ত সোমবাৰে সন্ধিয়া হঠাৎ জখলাবন্ধাস্থিত হেমপ্ৰভা বিশ্বাসৰ চাহ দোকানত মুখ্যমন্ত্ৰী মন্ত্ৰীগৰাকী উপস্থিত হৈ যুৱতীগৰাকীক গামোচা পিন্ধাই শুভেচ্ছা জ্ঞাপন কৰিলে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ